Hello? What is that? What is that? What is that? What is that? I'm Gusi. What is that? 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 What is Police no hai. Ekhon fielder, ami principal. Principal, ki fielder. Nikha Jorhatar eta ghorot otorkit probesh arokhir. Logot Prag newser sangbadik. Prag news exclusive ami apnalokok dekhoy asu. Kintu hoise ki? এয়া আৰক্ষী প্ৰথম প্ৰৱেশ কৰাৰ পৰিবেশ পলাল এফালে কোনোবা পলাল শিবসাগৰত ৰুজু হোৱা এক গুছৰৰ পমখেদি জৰহাটত আৰক্ষী আৰম্ভ কৰিলে অভিযান ইয়াত কোনোবা আছে নেকি একো নাজানে গুৰুতৰ অভিযোগ আপোনাৰ বিৰুদ্ধে শিবসাগৰত ৰুজু হৈ আছে গুছৰ মহানেও একো গমে না পায় আৰক্ষী ধৰিলে এগৰাকী মহিলাক পলাল আন দুজন যুৱক মহিলা গৰাকী জড়িত হানি ট্ৰেপিং চক্ৰত জড়িত নহয় মাষ্টাৰমাইণ্ড এগৰাকী মহিলা মহিলা গৰাকী কি কৰে কেনেকৈ কৰে কব আমাৰ সাংবাদিক উৎপল বৰাই শিবসাগৰ নাজিৰা দুলিয়াজান অইল ইণ্ডিয়া আৰু বিভিন্ন সম্ভ্ৰান্ত লোকক তেওঁলোকে টার্গেট কৰে তাৰ পিছত তেওঁলোকে সেক্সুৱেলি ইমপ্ৰেস কৰে আৰু তাৰ পিছত তেওঁলোকে হানি ট্ৰেপিং কৰে আৰু তাৰ পিছত তেওঁলোকে ধনৰ ব্লেকমেইল কৰে তেনেকৈ কোটি কোটি টকাৰ ব্যৱহাৰ প্ৰথমে অভিযোগ অস্বীকাৰ মহিলা গৰাকীৰ মই নকৰো আপুনি মই হেবু নকৰো পূৰ্বে টিয়ক সাহবাগিছাৰ মেনেজাৰক জালত পেলাবলৈ বিচাৰিছিল এগৰাকী মহিলাই নেতৃত্ব দিয়া চক্ৰটোৱে সেই তেতিয়াই এগৰাকী মহিলাৰ তিনি সহযোগী জালত পৰিছিল আৰক্ষীৰ তাৰ ভিতৰত আছিল এগৰাকী মহিলাৰ স্বামীও ঘটনাৰ পিছৰে পৰা মহিলাগৰাকী পলাই আছিল অবহেখত গোপন সূত্ৰৰ পমখেদি চলা অভিযানত গ্ৰেপ্তাৰ এগৰাকী মহিলা এতিয়া জেল যাত্ৰা শিৱসাগৰৰ বহুত আগৰো তেওঁ কেছ আছিলে চাৰি পাঁচ বছৰ আগৰ তেওঁ খুব নিজকে এক্সপণ্ডিং কৰি ৰাখে আৰু খুব আমি তদন্তৰ খাতিৰত গৈ শিৱ যোৰহাট নগৰ আৰক্ষীৰ সহযোগত কালি আমি যোৰহাটৰ পৰা তেওঁক গ্ৰেপ্তাৰ কৰিছোঁ বহু সময়জোৰা ৰুদ্ধশ্বাস অভিযানৰ অন্তত সফল অভিযান স্পষ্ট হ'ল সকলো কেনেদৰে উজনি অসম চানি ধৰিছে হানি ট্ৰেপিং চক্ৰই কেনেকৈ এইগৰাকী মহিলাই কৰে নিয়ন্ত্ৰণ কিয় পলায়ন কৰা যুৱকজনক এনেকৈ মতাৰ পাছতো অহা নাই কোনখন ফিল্ডৰ মাষ্টাৰ মাইণ্ড তেওঁ অৱশ্যে এতিয়াও আৰক্ষীৰ জাললৈ অহা নাই হানি ট্ৰেপিং চক্ৰৰ নায়িকা এই মহিলাগৰাকীৰ আন কেইবাজনো সহযোগী তেওঁলোকৰ সন্ধানতো ব্যস্ত আৰক্ষী যোৰহাটৰ পৰা উৎপল বৰা শিৱসাগৰৰ পৰা ভৈৰৱ মুণ্ডা প্ৰাগ নিউজ